নমস্কাৰ শ্ৰোতা দৰ্শকসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ বিদায়তনিক অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এটা বিশেষ বিষয় লৈ আলোচনাত বহিছোঁ। বিষয়টো হৈছে বিশ্বায়ন আৰু অসমৰ সংস্কৃতি। আমাৰ লগত আলোচনাত যোগদান কৰিবলৈ আহিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ প্ৰফুল্ল কুমাৰ নাথ ডাঙৰীয়া। নমস্কাৰ ছাৰ। আজি আমি তেখেতৰ লগত বিশ্বায়ন, অৰ্থাৎ যাক ইংৰাজীত গ্ল'বেলাইজেশ্যন বুলি কোৱা হয়, এই বিশেষ শব্দটোৱে আমাৰ জীৱন, অসমৰ জীৱন, চিন্তা, সাহিত্য, সংস্কৃতি, আমাৰ চাল চলন ইত্যাদি দৈনন্দিন জীৱনৰ সকলো দিশ আজি কেনেদৰে প্ৰভাৱিত কৰিছে বা প্ৰভাৱ কৰিবলৈ আগবাঢ়িছে, আমি সেই বিষয়ে তেখেতৰ লগত আলোচনা কৰিম। প্ৰথমতে ছাৰ, মই আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠানটিলৈ। আৰু ছাৰ, প্ৰথমতে আমি এই বিশ্বায়ন, আমি গ্ল'বেলাইজেশ্যন এই শব্দটো আমি খুব সতকে শুনি থাকোঁ, আৰু এই যিটো বিশ্বায়ন এই শব্দটোৰ অৰ্থটো কি বাৰু, বা আমাৰ অসমৰ পৰিপ্ৰেক্ষিতত আমাৰ অসমৰ জীৱন, চিন্তা, সাহিত্য, সংস্কৃতি ইত্যাদি সামগ্ৰিক দিশত আমি এই বিশ্বায়ন শব্দটোৱেনো কিভাৱে প্ৰভাৱিত কৰিছে, বা আমাৰ সভ্যতা সংস্কৃতিনো কোনফালে আগবঢ়াই নিছে এই শব্দটোৰ মাদকতাই, সেই বিষয়ে অকণমান কওকচোন। বিশ্বায়ন বুলি ক'লে সাধাৰণতে গোলকীকৰণ বা গ্ল'বেলাইজেশ্যন সেই বস্তুটো বুজায়, আৰু হিন্দীত ইয়াক ভূমণ্ডলীকৰণ বুলি কৈছে। তাৰমানে সমগ্ৰ বিশ্বক এটা সংকীৰ্ণ ৰূপত উপস্থাপন কৰাৰ যিটো পদ্ধতি, অৰ্থাৎ যাৰ পৰিণতিস্বৰূপে সমগ্ৰ বিশ্বখন এখন গ্ল'বেল ভিলেজত পৰিণত হৈছে। এখন গাঁৱত বসবাস কৰা প্ৰত্যেকজন মানুহক যেনেকৈ আমি জানো, ঠিক তেনেকৈ গ্ল'বেলাইজেশ্যনৰ পৰিণতিস্বৰূপে আৰু বিভিন্ন ধৰণৰ মিডিয়া ছাৰ্ভিচৰ ডেভেলপমেণ্টৰ পৰিণতিস্বৰূপে সমগ্ৰ বিশ্বখন এখন গ্ল'বেল ভিলেজত পৰিণত হৈছে, আৰু ফলত বিশ্বৰ চৌদিশে কিবোৰ ঘটনা পৰিঘটনা ঘটি আছে সেইবিলাক আমি চকুৰ পচাৰতে আমাৰ নিজৰ একেবাৰে কাষতে লাভ কৰিবলৈ সক্ষম হৈছোঁ। বিশেষকৈ স্কাইলাইট চেনেলবিলাকৰ যোগেদি বিশ্বৰ বিভিন্ন ঠাইত ঘটি থকা ঘটনাবিলাক আৰু বিভিন্ন ধৰণৰ মিডিয়া ছাৰ্ভিচৰ যোগেদি, পি টি আই, ইউ টি আই, ৰয়টাৰ, অন্যান্যবিলাকৰ যোগেদি গোটেইবিলাক আহি আছে আৰু সেইবিলাক আমি প্ৰত্যক্ষ কৰিব পাৰিছোঁ, আৰু ফলত আমি ঘৰত বহি সকলোবিলাক জানিব পাৰিছোঁ। আৰু তাৰ কাৰণে আমাৰ বিভিন্ন ছ'চিয়েল মিডিয়াবিলাকো আছে যিবিলাকে আমাক সহায় কৰিছে, যাৰ ফলত আমি মুহূৰ্তৰ ভিতৰতে মানুহৰ সৈতে সংযোগ স্থাপন কৰিবলৈ সক্ষম হৈছোঁ, আৰু এনে সংযোগ স্থাপনে আমাক পৰস্পৰৰ মাজত সম্পৰ্কৰ যিটো গভীৰতা, সেই গভীৰতাটো বৃদ্ধি কৰাত সহায় কৰিছে। মানুহৰ যিবিলাক ইনফৰ্মেশ্যন বা তথ্য জানিবৰ কাৰণে যিটো আগ্ৰহ, সেই আগ্ৰহটোক কাৰ্যত পৰিণত কৰিছে এই গ্ল'বেলাইজেশ্যনে, কিয়নো তথ্য প্ৰযুক্তিৰ ইমানেই বিকাশ হৈছে যে আগতে আমি সাধাৰণতে ৰেডিঅ' বা টিভিৰ কথাটোকে চিৰসত্য বুলি ভাবি থাকোঁ। আজিকালি মানুহৰ সংযোগ ব্যৱস্থাটো ইমানেই দ্ৰুত হৈছে যে মানুহে বিভিন্ন প্ৰকাৰে বিশ্বৰ বিভিন্ন ঠাইৰ খবৰ বাতৰিবিলাক পাবলৈ লৈছে, আৰু পৰিণতিস্বৰূপে বিশ্বৰ বিভিন্ন ঠাইৰ সৈতে বিভিন্ন দিশত সংযোগ স্থাপন কৰিব পাৰিছে। যিকোনো দিশতে সাহিত্যৰ ক্ষেত্ৰত হওক, সংস্কৃতিৰ বিভিন্ন উপাদানৰ ক্ষেত্ৰত হওক, ভাষাৰ ক্ষেত্ৰত হওক, আমাৰ সৰু সৰু ল'ৰা ছোৱালীয়ে টিভি চাই এতিয়াতো স্কুল নোযোৱাকৈ ফটফটীয়াকৈ হিন্দী ক'ব পাৰে, ইংৰাজীও ক'ব পৰা হৈছে, আৰু তেওঁলোকে এনে কিছুমান দৈনন্দিন প্ৰচলিত কিছুমান মানে প্ৰতীক ব্যৱহাৰ কৰে, টাৰ্ম ব্যৱহাৰ কৰে, যিবিলাক আমি হয়তো আমাৰ সময়তো পৰিচিত আছিলোঁ। গতিকে দেখা গৈছে যে সেইবিলাকে আমাৰ সমগ্ৰ ব্যৱস্থাটোকেই আগুৱাই লৈ গৈছে। আজিকালি কণ কণ বয়সৰ ল'ৰা ছোৱালীবিলাকেই ইমান বাহিৰা কথা জানিব পৰা হৈছে, আৰু সেই সকলোবিলাক হৈছে গ্ল'বেলাইজেশ্যনৰ ফল। এই যিটো আমাৰ সাধাৰণ জ্ঞানৰ আগতে আমি যিখিনি আমি আমাৰ যেতিয়া দিন আমি যেতিয়া সৰু আছিলোঁ,
বা আপনাদের যেটা সর আছে আমার কিতাব পত্রর কিতাব পত্র খুব কম বেশি প্রচলন আসিল বা কিতাব পত্র খুব বেশি মানে চলতি নাছিল বা চলতি থাকলেও ধর সকলে হয়তো সকলের সহজলভ্য নাছিল তেতিয়া আমি সাধারণ জ্ঞানের কিতাব যেখানে পাইছিল এটা সেই তাতকো অধিক তথ্য কিন্তু আজির কোন কোন লড়ছলী হতে পায় এটা আমার যেগুলা প্রিন্টেড বুকস আছে হয় হয় ছপা কিতাব পত্র আছে ছপা কিতাব পত্র আছে আর তার মাধ্যমে আমি আগতে যেখানে শিক্ষা লাভ করেছিল হয় লড়ছলী সেইবিলাকক এটা বিশ্বাস নকরা বিশ্বাস নকরা হলে এই কারণে যে নিত্য নতুন নতুন তথ্য পাই আছে হাতত থাকা মোবাইল ফোনের যোগেদি বা ইন্টারনেট ব্যবহার করে যেবিল তথ্য পাইছে সেইবিলাকে আমার ছপা মাধ্যমের কিছু কথা অসত্য বলে প্রমাণিত করেছে আর ফলত কি হয়েছে জনার প্রতি আগ্রহ বাড়ি গেছে নতুন নতুন তথ্যর অনুসন্ধান করেছে আর সেইবিল বন্ধু বান্ধবের মধ্যে শেয়ার করেছে সরবরাহ করেছে আর ফলত জ্ঞানের পরিসীমাটা যথেষ্ট বৃদ্ধি পাইছে কৌশলী হয়ে উঠেছে কাম করার কৌশলটা অতি সালে আয়ত্ত করব আর তার কারণে ক্লাসরুমলে নোযায়কও ক্লাসরুমের উপযোগী কিছু লেসন বিভিন্ন চ্যানেল যোগে পাই গেছে বিভিন্ন ডিসকাশনবিল চাইছে বিভিন্ন ডর ডর মানুষের বক্তৃতাবিল চাইছে আর বিভিন্ন লেখাবিল চাইছে বেলেগ বেলেগ সাইটত আর সেইবিল পড়িয়ে বহুত নতুন নতুন তথ্য আহরণ করেছে তার মানে কবলে গেলে উপগ্রহ সমূহে উপগ্রহ সমূহের ব্যবস্থার মাধ্যমে আমি এটা হেৰি গণসংযোগ মাধ্যম গণসংযোগ মাধ্যমের যেখানে মানে উন্নতি হয়েছে তার ফলাফলখিনি তার যেখানে সুফল সমূহ মানে আমার এই নতুন চামে খুব ভালদরে পাইছে নতুন চামে সুফলবিল খুব ভালদরে পাইছে হয় আর ফলত আমার নতুন চামতর মাজত নতুন নতুন টেকনিক বা কারিকরী কৌশলবিল গড় লৈ উঠেছে আর যিকোনো কামতে সোনকালে এক্সপার্টাইজ করব কৌশলবিল আয়ত্ত করে পাইছে যে আমার কারণে সম্ভব নাছিল আর তার কারণে এই যে কৌশল যে সোনকালে আয়ত্ত করে আগতে ধর আমি কৌশল আয়ত্ত করলে আমি কিতাব কিতাব চাবলগীয়া হয়েছে অনুশীলনমূলক কিতাব থাকে কেনেকে ধর আমার হাতের কামরও কিতাব পত্র থাকে কিনা কিনা নির্দিষ্ট কিছু বিষয়ের গতি যেটা শ্রেণীর শিক্ষকে সেইখানে চর্চা করে কেবাটাও পাঠত হয়তো কেবাটাও কেবাদিনও হয়তো সেই শ্রেণীটো হয় আর তারপর শিক্ষকের পর শিখি কি আয়ত্ত করে গতি প্রক্রিয়াটা অকমান লেহেমিয়া আসে কিন্তু আজিকালি মানে আপনার এই টিভির যে চ্যানেল চ্যানেলে চাই মানে দেখি পেলায় শিকার কামটা খুব সালে সহজতে হয়ে গেছে আর তার এই যে কাম করার যে প্রবণতা পটাপট শিখি যায় বস্তুখিন ফলত এই যে আগতে যে মানে বারে বারে যে প্রয়াস করা বারে বারে যে অনুশীলন করা এই যে ধৈর্য একাগ্রতা সে নোহা হয়েছে নাকি বার কোথায় ধৈর্য একাগ্রতা সূক্ষ্ম কথা অবশ্যই অল্প বেলেগ ধারণা আগতে শিক্ষক আর ছাত্র ছাত্রীর মাজত এটা যোগাযোগ হয়েছিল আর বেশিকে সেইটো হয়েছিল ওয়ান সাইডেড তারমানে শিক্ষকে কয়ে গেছিল ছাত্রসকলে শুনে গেছিল আর যোগাযোগটা খুব কম আছে ছাত্র ছাত্রী কেতিয়া ভয়ত নখুঁজিছিল কেতিয়া নাজানি নখুঁজিছিল এতিয়া ছাত্র ছাত্রী যেহেতু বহুতো বেশি ইনফরমেশন আগতেই সংগ্রহ করে লয় গতি নতুন নতুন কথা শিক্ষকক কব লগা হয় বা শিক্ষকে সুধিলেও তার প্রত্যুত্তর হিসাবে বিভিন্ন ধরনের মানে তথ্য শিক্ষকক দিব পারে ফলত শিক্ষকেও যথেষ্ট পড়ি লগা হয়েছে আর ফলত জ্ঞান বিদ্যা আহরণ করার যে পদ্ধতি সেই বেশি দ্রুতগামী হয়েছে অর্থাৎ আগতে শিক্ষাটো অকল শিক্ষক আর ছাত্রর মাজত মৌখিক ভাব বিনিময় আসে এটা যেটা অডিও ভিজুয়াল মিডিয়াবিল ওলাই পড়ল দৃশ্যশ্রাব্য মাধ্যমবিল ওলাই পড়ল আর সেইবিল শ্রেণীকোঠাত প্রয়োগ করবা হল আর ফলত কি হল মানে এই কৌশলবিল শ্রেণীকোঠাত প্রয়োগ করে অতি কম সময়ের ভিতরতে বিভিন্ন কথা জানিব পৰা হৈছে দ্বিতীয় কথা হল কি কিছু বিশেষ বিশেষ ব্যক্তির বক্তৃতা বা অন্যান্য অনুষ্ঠানবিল ছাত্র ছাত্রীক প্রত্যক্ষভাবে দেখাব পৰা হৈছে যার ফলত জনা আগ্রহটা বাড়ি গেছে আর কিছু কৌশলও আয়ত্ত করেছে কেনকে কথা কব লাগে কেনকে কি করব লাগে এনে ধরনের বিভিন্ন টেকনিকবিল শিখি পেলাইছে আনকি আজিকালি মোবাইলতে গোটেই বস্তুবিল মানে পাওয়া যায় কেনকে গাড়ি চলাব লাগে কেনকে অন্যান্য কিবা কি করব লাগে ফেশন ডিজাইনের পর আরম্ভ করে মেকআপ করা কিবা করা গোটেইবিল কৌশল স্কিল গতি স্কিল ডেভেলপমেন্টের ক্ষেত্রে যিকোনো একটা সাইট চাই মানে সকলবিল কথা জানিব পারছে ঠিক তেনেকে আমার গ্লোবালাইজেশন আরো একটা কাম করেছে সেটা হল মানে বিশ্বর বাজারখন
এনেধৰণে মুকলি কৰি দিছে যে মানুহে যাৰ যিটো প্ৰয়োজন বুলি উপলব্ধি কৰে সেইটো তেওঁলোকে এই মাৰ্কেটিং যিবিলাক মিডিয়া আছে ফ্লিপকাৰ্ট কিবা কিবি তেনেজাতীয় সেইবিলাকৰ যোগেদি হাততে লাভ কৰি পাইছে, আমাজন আছে, ফ্লিপকাৰ্ট আছে, অন্যান্য আছে এইবিলাক। আৰু ফলত কি হৈছে, আমাৰ থলুৱা উদ্যোগ বা থলুৱা উৎপাদিত সামগ্ৰীবিলাক কিন্তু মাৰ খাই গৈছে। এতিয়া আমি পূজাৰ সময়ত দেখিছোঁ চীনা সামগ্ৰীয়ে, বিশেষকৈ ইলেক্ট্ৰনিক সামগ্ৰীবিলাকে আমাৰ বজাৰ গ্ৰাস কৰিছে। ঠিক তেনেকৈ আমাৰ মোবাইলৰ যিবিলাক মানে হেণ্ডছেটৰ পৰা আৰম্ভ কৰি ইয়াৰ ভিতৰৰ টেকনিক গোটেইবিলাক বাহিৰৰ পৰা আমদানি কৰা হৈছে। ফলত আমাৰ ইয়াত নতুনকৈ কৌশল উদ্ভাৱন কৰি এইবিলাকক ডিফিট কৰিব পৰা টেকনিকবিলাক এতিয়াও উদ্ভাৱন হোৱা নাই। আৰু এনেকুৱা টেকন'লজিকেল ডেভেলপমেণ্টৰ বাহিৰেও আমাৰ যিবিলাক ঘৰুৱা কুটীৰ শিল্প আছিলে, উদ্যোগ আছিলে, সেইবিলাকে সম্পূৰ্ণ মাৰ খাইছে। কাৰণ বাহিৰৰ উদ্যোগ প্ৰতিষ্ঠানবিলাকে কম মূল্যত আৰু অতি মিহিভাৱে আকৰ্ষণীয়ভাৱে সাজ পাৰ অলংকাৰবিলাক এনেধৰণে প্ৰস্তুত কৰি উলিয়াইছে যে সেইবিলাকে আমাৰ বজাৰখন সম্পূৰ্ণ লৈ পেলাইছে। আনকি আমাৰ বিহুৰ সময়ত আমি জেনেৰেলি ব্যৱহাৰ কৰা যিবিলাক মানে অতি আমাৰ দেশীয় যিবিলাক সামগ্ৰী, আমাৰ লোকাপাৰৰ পৰা আৰম্ভ কৰি কিবা কিবি এনেকুৱা গহনা পাতি অন্যান্য আনকি পেপা কপৌ ফুললৈকে ধৰি সেইবিলাক তেওঁলোকে প্লাষ্টিকজাতীয় সামগ্ৰী অতি উন্নত ধৰণে বনাই পেলাই বজাৰখন গ্ৰহণ কৰি লৈছে। ফলত আমাৰ যিসকলে এইবিলাক উৎপাদন কৰিছিলে তেওঁলোকৰ সেইবিলাক বিক্ৰী নোহোৱা হৈছে। আৰু ফলত মানে আমাৰ প্ৰকৃতিৰ সৈতে আমাৰ সম্পৰ্কবিলাক লাহে লাহে নোহোৱা হৈ পৰিছে। আগতে এৰি মুগা পাত এইবিলাকৰ সামগ্ৰী আমাৰ ইয়াত উৎপাদিত হৈছিল আৰু সেইবিলাক লৈ আমি গৌৰৱ কৰিছিলোঁ। এতিয়া আমাৰ কেঁচা মানুহবিলাক তেওঁলোকে আগতে উঠাই লৈ গুচি যায় আৰু সেইবিলাক উঠাই নি পেলাই শিল্প উদ্যোগৰ যোগেদি সেইবিলাক অতি সুন্দৰ ৰূপত আনি আমাৰ মাজত বিক্ৰী কৰে। আমাৰ শুৱালকুছি বা অন্যান্য ঠাইত যিবিলাক শিল্প উদ্যোগ আছে সৰু সৰু ঘৰুৱা উদ্যোগ সেইবিলাক এতিয়া লাহে লাহে তেওঁলোকৰ মানে জীয়াই থকাৰ কাৰণে সংগ্ৰাম কৰিব লগা হৈছে। তেনেকৈ কাঁহ পিতলৰ শিল্প সৰ্থেবাৰী সেইবিলাক নোহোৱা হৈ পৰিছে। আৰু দ্বিতীয় কথা হ'ল আমাৰ এই খাদ্য সামগ্ৰীবিলাক, আমাৰ পৰম্পৰাগত চিৰা পিঠা পনা কিবা কিবি এইবিলাক এইবিলাকো নোহোৱা হৈ পৰিছে। বাহিৰা খাদ্য সামগ্ৰীৰ বজাৰ মানে যোগেদি আমাৰ বজাৰখন হেৰি কৰাৰ কাৰণে, বিশেষকৈ ফাষ্টফুডজাতীয় যিবিলাক সামগ্ৰী সেইবিলাকৰ লগত আমাৰ অসমীয়া অসমৰ মাটিৰ কোনো সম্পৰ্ক নাই, সেইবিলাক আমাৰ সোনকালে হজমো নহয়, আমাৰ স্বাস্থ্যৰ কাৰণেও উপযোগী নহয়। কিন্তু সেইবিলাকক বিভিন্ন ধৰণৰ মা মচলা দি ইমান সুস্বাদু কৰি আমাৰ নতুন প্ৰজন্মক খুওৱা হৈছে, যাৰ ফলত তেওঁলোকে মাক দেউতাকে মানে যিবিলাক খাবলৈ যোগাৰ দিয়ে সেইবিলাকৰ প্ৰতি তেওঁলোকৰ কোনো ৰুচি নাই। এই ডখৰতে ছাৰ কথা এটা সোধো আপোনাক, এই আমি যিখিনি এই যি মানে বিশ্বায়নৰ ফলত আমাৰ খাদ্যভাগে হওক বা অন্য দৈনন্দিন ব্যৱহাৰ্য বস্তুৱে বা উৎসৱ পাৰ্বণৰ সময়ত আমাৰ যিখিনি আগৰ পৰা যিখিনি প্ৰস্তুত যিখিনি পৰিধান বা অন্য যিখিনি আচাৰ ব্যৱহাৰ হয়, গতিকে এই প্ৰসংগত এনে আমাৰ মনত এনেকুৱা এটা প্ৰশ্ন জাগে যে এই বিশ্বায়নৰ ফলত আমাৰ অসমৰ সাংস্কৃতিক বা সামাজিক জীৱনৰ আমাৰ যিখিনি পৰম্পৰাগত যিখিনি মানে বিশ্বাস আস্থা পৰম্পৰা বা অন্য যিখিনি আমাৰ যিখিনি বৈশিষ্ট্যপূৰ্ণ দিশ আছে সেইবোৰ বাৰু কেনেবাকৈ তাত অকণ মানে সেইখিনি মানে লাহে লাহে লুপ্ত হোৱাৰ কিবা এটা অলপ উপক্ৰম হৈছে নেকি বাৰু, বা যদি তেনেকুৱাই যদি হৈছে তাৰ কাৰণে বিশ্বায়নৰ কিবা এনেকুৱা ধৰণৰ কিবা আছে নেকি, বিশ্বায়নৰ এনেকুৱা কিছুমান পদ্ধতি বা এনেকুৱা কিবা আছে নেকি যাৰ ফলত সেইখিনি হয়তো আমি আকৌ সংৰক্ষণ কৰিব পাৰোঁ? আচলতে আমাৰ পৰম্পৰাগত ঐতিহ্য আৰু সংস্কৃতিক সংৰক্ষণ কৰিবৰ যথেষ্ট প্ৰয়োজন হৈছে, এইবিলাক যিকোনো প্ৰকাৰে ৰেকৰ্ড কৰি ৰাখিব লগা হৈছে। এইকাৰণেই যে বাহিৰৰ বজাৰখনৰ লগত খাপ খুৱাই আমি চলিব লাগিব। ধৰা হ'ল আমাৰ ভাওনা অনুষ্ঠানটো, ভাওনা অনুষ্ঠানটো আমাৰ মানে নামঘৰ বা যিকোনো ঠাইত মঞ্চৰ উপযোগীকৈ সজালেও তাক মানে অন্ততঃ 3 ঘণ্টা বা 4 ঘণ্টা সময় লাগে এটা অনুষ্ঠান কৰিবলৈ। কিন্তু তাক যেতিয়া 30 মিনিট বা 45 মিনিটৰ ভিতৰত প্ৰতিযোগিতাত বা দূৰদৰ্শনত দেখুৱাব লগা হ'ব, তেতিয়া তাৰ যিবিলাক মানে প্ৰাথমিক আহাৰ্য থাকে সেই আহাৰ্যবিলাক নোহোৱা কৰিব লগা হয়। গায়ন বায়ন বা অন্যান্য যিবিলাক অনুষ্ঠান আছে সেইবিলাক মানে 1 মিনিট 2 মিনিটৰ ভিতৰত শেষ কৰিবলগীয়া হয়। ঠিক তেনেকৈ নাটক অভিনয়ৰ ক্ষেত্ৰতো বহুতো বচন বা কিবা কিবি এইবিলাক বাদ দিব লগা হয় আৰু তাক নাটকৰ বা এই অভিনয়ৰ উপযোগীকৈ খুব চমুকৈ সজাই তুলিবলগীয়া হয়। গতিকে তাত গতানুগতিকতা বহুত আহি পৰে আৰু যান্ত্ৰিকতা আহি পৰে, ফলত আমাৰ যিটো শিল্পৰূপ সেইটো প্ৰায় নোহোৱা হৈ পৰিছে। আমাৰ দেওধনী নৃত্যই হওক, দেৱদাসী নৃত্যই হওক, বিহু নৃত্যই হওক, এইবিলাক আমি মঞ্চত পৰিৱেশন কৰিবলৈ যাওঁতে তেনেকুৱা হৈছে। দ্বিতীয় কথা হ'ল কি, আজিকালি সংস্কৃতি হৈ পৰিছে এখন বজাৰ,
আৰু আজিকালি গীত মাত কিবা কিবি সেইবিলাকত আজিৰ পৰা 30 বছৰ আগৰ গীত মাতবিলাকৰ যিবিলাক ঐতিহ্য আছিলে, কেশৱ মহন্ত, নিমল প্ৰভাৱৰলৈ, নমকান্ত বৰুৱা, তপত জোলালী, তেখেতসকলৰ যিবিলাক গীত আছিলে সেইবিলাকৰ সেইবিলাক গীত এতিয়া আমি শুনিবলৈ নাপাওঁ। আৰু মঞ্চত যিবিলাক গীত পৰিৱেশন কৰা হয় সেইবিলাক সম্পূৰ্ণ সাহিত্যিক গুণ সম্পন্ন নহয়, আৰু সেইবিলাক তেওঁলোকে প্ৰদৰ্শনমূলকভাৱে কৰে আৰু সেইবিলাকত গীততকেই তেওঁলোকে প্ৰদৰ্শনটোৰ ওপৰত গুৰুত্ব দিয়ে, বিশেষকৈ বডি লেংগুৱেজ আৰু তেওঁলোকৰ অংগী ভংগী, নৃত্য এইবিলাকৰ ওপৰত গুৰুত্ব দিয়ে। ফলত গীত এতিয়া দৃশ্যশ্ৰব্য মাধ্যম হৈ পৰিছে, গীতৰ যিটো সাংগীতিক সুষমা সেইটো নোহোৱা হৈ পৰিছে। এতিয়া অট' টেক্সি, ৰিক্সা, চাইকেল এইবিলাকক লৈও কিছুমান গান ৰচনা হৈছে আৰু সেইবিলাক গীতেই এতিয়া জনসাধাৰণৰ মাজত প্ৰাধান্য লাভ কৰিছে, য'ত কথাবস্তুবিলাক ৰিপিটেশ্যন কৰি বিভিন্ন অংগী ভংগী মুদ্ৰাৰে শাৰীৰিক ভাষাৰ যোগেদি জনসাধাৰণৰ মাজত এটা আকৰ্ষণ সৃষ্টি কৰিবলৈ বিচৰা হয়, যিটো পৰিৱেশ্য কলাৰ এটা ৰূপ হিচাপে বৰ্তমান গীতবিলাক হৈ পৰিছে। ফলত ইয়াৰ সাংগীতিক সুষমা প্ৰায় নোহোৱা হৈ পৰিছে। জুবিনৰ পাপনৰ গীতবিলাকত অলপ অলপ কিবা কিবি আছে, থাকিলেও কিন্তু তেওঁলোককে অনুসৰণ কৰি জনপ্ৰিয়তাৰ শিখৰত উঠিবৰ কাৰণে বৰ্তমান নতুন প্ৰজন্মই যিবিলাক কৰিছে তাৰ যোগেদি কিন্তু আমাৰ কিছুমান বস্তু প্ৰায় নোহোৱা হৈ পৰিছে। গতিকে অকল সংগীতৰ ক্ষেত্ৰতে নহয়, নৃত্য বা অন্যান্যৰ ক্ষেত্ৰতো সেয়ে হৈছে, সাজপাৰ অলংকাৰৰ ক্ষেত্ৰতো সেয়ে হৈছে। আমি পশ্চিমক বেছিকৈ অনুসৰণ কৰিছোঁ, আনক অনুসৰণ কৰিছোঁ, আৰু ফলত আমাৰ যি ঐতিহ্য সেইবিলাক প্ৰায় নোহোৱা হৈ পৰিছে। আজিকালি আমাৰ পৰম্পৰাগত যিবিলাক বিবাহ অনুষ্ঠান থাকে সেইবিলাকত আমি যেনেধৰণে সাজপাৰ পৰিধান কৰিব লাগে, যিবিলাক নীতি নিয়ম পালন কৰিব লাগে, আজিকালি দৰা কইনাবিলাকে সেইবিলাক নকৰে। বহু ক্ষেত্ৰত কি হৈছে, আমাৰ পশ্চিমৰ যিবিলাক লিভিং টুগেডাৰ বা অন্যান্য যিবিলাক মানে ঢং, সামাজিক ঢং আহি সোমাইছে, সেই ঢংবিলাক দেখি আজিকালি বহুতো ল'ৰা ছোৱালীয়ে বাহিৰত পঢ়িবলৈ গৈ একেলগে থাকে, তেওঁলোকৰ বিয়া বাৰু হৈ যায়, মাক দেউতাকে গমেই নাপায়। আৰু এনেকুৱা হোৱাৰ ফলত কি হৈছে, আমাৰ পাৰিবাৰিক যিটো বান্ধোন সেই পাৰিবাৰিক বান্ধোন নোহোৱা হৈছে আৰু সামাজিক যি মূল্যবোধ তাতো আঘাত পৰিছে। গতিকে এনেধৰণৰ কাৰুকাৰ্যবিলাকে কি কৰিছে, এফালেদি আমাক শিক্ষিত কৰিছে, আগুৱাই লৈ গৈছে, আনফালেদি আমাৰ ঐতিহ্য আৰু পৰম্পৰাক কিন্তু বহুত পিছুৱাই লৈ গৈছে, যাৰ ফলত আমাৰ প্ৰজন্মৰ এটা ডাঙৰ ব্যৱধান আহি পৰিছে। আজিকালি মাক দেউতাক বা অভিভাৱকসকলক নতুন চামে গ্ৰাহ্য নকৰা হৈছে, তেওঁলোকক নসোধা নপচাকৈ তেওঁলোকে নিজে নিজে কিছুমান সিদ্ধান্ত ল'ব পৰা হৈছে আৰু তেওঁলোকে ভাবিছে যে তেওঁলোকৰ যিসকল অভিভাৱক তেওঁলোকে একোৱেই নাজানে। কিন্তু এনেধৰণৰ যিবিলাক ঘটনা সমাজত ঘটিব লাগিছে সেইবিলাক কিন্তু গ্ল'বেলাইজেশ্যনৰ যিটো বিৰোধাত্মক প্ৰভাৱ, নিগেটিভ এফেক্ট সেইটো, আৰু সেইটোৱে কি কৰিছে, আমাৰ মানুহবিলাকৰ মনবিলাক সংকীৰ্ণ কৰি পেলাইছে। আমাৰ আগৰ যিবিলাক বিশ্বাস আছিলে, ভাতৃত্ববোধ আছিলে, আৰু আমাৰ যিবিলাক উপনিষদীয় ঐতিহ্য আছিলে যে বসুধৈৱ কুটুম্বকম, আমাৰ জাতি ভেদ বৰ্ণ বৈষম্য এইবিলাক সকলো দূৰ কৰি সমগ্ৰ বিশ্ববাসীক এক বুলি ভবাৰ যি ভাৱনা আছিলে, বিশ্ব ভাতৃত্বৰ যি বোধ আছিলে, সেই বোধ কিন্তু লাহে লাহে নোহোৱা হৈছে। গ্ল'বেলাইজেশ্যনৰ অৰ্থটো যদিও বিশ্ব ভাতৃত্ব বা সমগ্ৰ বিশ্বত এক কৰা, কিন্তু তাৰ নিগেটিভ এফেক্টটোহে বেছি বিকশিত হৈছে, যাৰ ফলত আমাৰ পৰস্পৰৰ মাজত এটা যুদ্ধকালীন তৎপৰতা সমগ্ৰ বিশ্বত ঘটিব লাগিছে। এতিয়া চীন, পাকিস্তান, ভাৰত, ৰাছিয়া এইবিলাকৰ মাজত বা অন্যান্য কোৰিয়া এইবিলাকৰ মাজত যিবিলাক মানে ভীতি বিবল অৱস্থাৰ সৃষ্টি হৈছে, বা আমাৰ সীমান্তত LOC যিবিলাক ঘটনা দৈনন্দিনভাৱে ঘটি আছে, সেইবিলাকে কিন্তু তেনেকুৱাকৈ সূচাইছে। গতিকে গ্ল'বেলাইজেশ্যনৰ এইবিলাক নিগেটিভ এফেক্ট, আৰু এই নিগেটিভ এফেক্টবিলাকে কিন্তু আমাৰ জাতীয়তা বা ৰাষ্ট্ৰীয়তাবোধক কিবা পৰিমাণে, কম বেছি পৰিমাণে কিন্তু আঘাত কৰিছে বুলি আমাৰ ধাৰণা হয়। ছাৰ, আপুনি বিশ্ববিদ্যালয়ৰ এগৰাকী শিক্ষক, আৰু বিশ্ববিদ্যালয় হৈছে শিক্ষাৰ সৰ্বোচ্চ স্থান বুলি আমি কওঁ, কাৰণ প্ৰাথমিক বিদ্যালয়ৰ পৰা শিক্ষাৰ্থী এজনে আগবাঢ়ি গৈ গৈ যেতিয়া তেওঁ নিজৰ অধ্যয়ন স্পৃহাৰ ফলত উন্নতি লাভ কৰি কৰি তেওঁ বিশ্ববিদ্যালয় স্তৰ পায়গৈ। এতিয়া মই এটা প্ৰশ্ন সোধোঁ ছাৰ ইয়াতে, যে এই যিটো গ্ল'বেলাইজেশ্যনৰ বিষয়ে আমি ভাল বেয়া আমি দুটা দিশৰ কথা আলোচনা কৰিলোঁ, বিশ্ববিদ্যালয়ত আপুনি এগৰাকী শিক্ষক, গতিকে আপোনাৰ সামাজিক দায়বদ্ধতাৰ ভাৱটো অতি প্ৰবল সেইফালৰ পৰা চাবলৈ গ'লে, কাৰণ আপুনি শিক্ষক হিচাপে আপোনালোকেই সমাজখনক আগবঢ়াই দিব লাগে। এতিয়া আমি সংৰক্ষণৰ কথা কৈছোঁ ভাষা, সাহিত্য, সংস্কৃতি আৰু লগতে আমাৰ জীৱনৰ যিখিনি বহুমূলীয়া দিশ। এতিয়া আমি অসম
আমি অসম নামটো কথা যেতিয়া কওঁ তাৰ লগতে আমাৰ বাৰে বৰণীয় সাংস্কৃতিক চিন্তা, জীৱন ধাৰণৰ বিভিন্ন পদ্ধতি আৰু বাৰেৰহণীয়া মানুহৰ যিটো এটা মানে থূল এটা আছে। গতিকে এই গ্লোবেলাইজেশ্যনৰ ফলত গোটেইসোপা যদি তেওঁলোকৰ গোটেই জীৱন চিন্তা, তাৰপিছত তেওঁলোকৰ বিচাৰবোধ ইত্যাদি গোটেই বস্তুবোৰ যদি এনেকৈ যদি সানমিলি হৈ যদি তেওঁলোকৰ নিজস্বতা, যিখিনি বৈশিষ্ট্যমূলক যিখিনি দিশ আছিল সেই বস্তুখিনি যদি হেৰাই যায়, তেতিয়াহ'লে বিদ্যায়তনিক ক্ষেত্ৰত গৱেষণা কৰিবলগীয়া বস্তু বাকী থাকিলনে? মই এই বিষয়ত আপোনালোকে বিশ্ববিদ্যালয়ৰ শিক্ষক হিচাপে আপোনালোকৰ মনত শংকাবোধ জাগ্ৰত হোৱা নাইনে যে ধৰি লওক আমাৰ অসম, অসমখনৰ কথা লওক, ইয়াত আমাৰ সাত ভনীৰ দেশ বুলি কোৱা হয় উত্তৰ পূৰ্বাঞ্চলক। ধৰি লওক মই উত্তৰ পূৰ্বাঞ্চলৰ কথাই কওঁ, সাত ভনী, তাৰ লগতে ছিকিমক মিলাই আঠগৰাকী। গতিকে ইয়াৰ আমাৰ যিটো বাৰেৰহণী যিটো সাংস্কৃতিক যোনটো চিন্তা আৰু একদম প্ৰাচীন কালৰ পৰা ভাৰতীয় পৰম্পৰাত অসম নামৰ, অসমত আহানিতে প্ৰাগজ্যোতিষপুৰ আছিল, কামৰূপো আছিলে, গতিকে এই নামকেইটাৰ লগত আমাৰ যিটো অতি ঐতিহ্যমূলক যিটো সাংস্কৃতিক আৰু তাৰ লগত ধৰ্মীয় চিন্তাধাৰা অলপ জড়িত, গতিকে এই বস্তুবোৰ এনেকৈ যদি লাহে লাহে যদি লয় পাই যায় বিশ্বায়নৰ নামত, যদি বস্তুবোৰ যদি মানুহে যদি পাহৰি যায় বা ধৰি লওক নতুন চামে যদি সেইখিনি যদি সংৰক্ষণ কৰিবলৈ যদি চেষ্টা নকৰে, তেতিয়াহ'লে অসমখন ক'ত থাকিব বা অসমখন নোহোৱা হৈ যাব নহয়। তেতিয়া গতিকে বিশ্ববিদ্যালয়ৰ আমাৰ গৱেষণা কামটো বিশ্ববিদ্যালয়ৰ এটা অতি গুৰুত্বপূৰ্ণ কাৰ্য। গতিকে এই ক্ষেত্ৰত বিশ্ববিদ্যালয়ৰ মানে যিসকল জ্ঞান প্ৰদানকাৰী যিসকল শিক্ষক বা যিসকল গৱেষক গৱেষিকা তেখেতসকলে কেনেকুৱা ধৰণৰ চিন্তাধাৰা কৰে, আৰু আপুনি নিজে এগৰাকী গুৰু হয়, অৰ্থাৎ আপুনি যদি ৰিচাৰ্চ গাইড হয়, গতিকে আপুনি ব্যক্তিগতভাৱে আপুনি বিষয়লৈ কিভাৱে আচলতে গ্লোবেলাইজেশ্যনে ক্ষুদ্ৰ ক্ষুদ্ৰ জাতিসত্তাসমূহৰ অস্তিত্বৰ সংকট কঢ়িয়াই আনিছে। যদি আমাৰ ভাষাটোকে ধৰোঁ, আমাৰ অসমীয়া ভাষাটো আৰু 100 বছৰ জীয়াই থাকিব বুলি বুকু ডাঠ কৰি ক'বলৈ শংকা হৈছে। এইকাৰণেই যে ইউনিকোডত যেতিয়া বাংলা লিপিৰ যোগেদি অসমীয়া ভাষা লিখা হ'ল, তেতিয়া বিশ্বত অসমীয়া ভাষাটোৰ কিবা যে লিপিৰ কিবা প্ৰাচীনত্ব আছিল সেইটো সম্পৰ্কত সন্দেহ উত্থাপিত হয়। দ্বিতীয় কথা হ'ল কি, অসমত যিমান মানুহ আছে তাৰ 1/3 মানুহে এতিয়া অসমীয়া কয়, পঢ়ে বা লিখে। আৰু যদি ৰাজনৈতিকভাৱে এতিয়া যিবিলাক চক্ৰান্ত চলি আছে তাৰ ফলত যদি বংগভাষী বহুত মানুহক অসমত ঠাই দিয়া হয়, তেতিয়াহ'লে ই 1/4 অৱনমিত হ'ব আৰু তেতিয়া নিশ্চিতভাৱে বাংলা ভাষাটো অসমৰ ৰাজ্যভাষা হিচাপে দাবী কৰাৰ প্ৰশ্ন আহি পৰিব। ইতিমধ্যে যিহেতু বৰাক ভেলীক অসমীয়া ভাষাটোক তেওঁলোকৰ ৰাজ্যভাষা হিচাপে দিয়াই হৈছে, অসমত এতিয়া অসমীয়া ভাষাৰ বাহিৰেও অসমীয়া, বাংলা, হিন্দী আৰু ভাৰতবৰ্ষত থকা প্ৰায় সংবিধান স্বীকৃত 23টা ভাষাৰ ভিতৰত প্ৰায়বিলাক ভাষাই অসমত চলে, কাৰণ চাকৰি সূত্ৰে হওক বা অন্যান্য বিভিন্ন কাৰণত ইয়াত মানুহ আহি আছেহি। আৰু সৎ পূজা বা অন্যান্য পূজাবিলাকৰ সময়ত আমি দেখোঁ যে অসমখন আচলতে দ্বিতীয় বিহাৰত পৰিণত হৈছে। গতিকে তেনে পৰিস্থিতিত যদি আমি চাওঁ যে অসমত বসবাস কৰা চৰ চাপৰি আৰু অন্যান্য ঠাইৰ যিবিলাক আৰু গাঁৱে ভূঞে থকা মানুহবিলাকৰ মাজতে অসমীয়া ভাষাটোৰ চৰ্চা অধিক, যিবিলাক মহানগৰ বা সৰু সৰু নগৰ চহৰ গঢ় লৈ উঠিছে তাত ইংৰাজী মাধ্যমৰ শিক্ষাৰ প্ৰতি অভিভাৱকসকলৰ ইমানেই ৰাপ হৈছে বা আগ্ৰহ হৈছে, যাৰ ফলত তেওঁলোকে অসমীয়া মাধ্যমৰ স্কুলবিলাকলৈ ল'ৰা ছোৱালী নপঠোৱা হৈছে, যাৰ ফলত অসমীয়া মাধ্যমৰ স্কুলবিলাক এফালৰ পৰা বন্ধ হৈ আহিছে। আৰু আমি দেখিছোঁ যে চৰকাৰীভাৱেও অসমীয়া মাধ্যমটো বন্ধ কৰাৰ কাৰণে এটা প্ৰতিযোগিতা চলিছে, প্ৰতিবছৰে CBSEলৈ স্কুলবিলাক গৈ আছে এফিলিয়েশ্যনত। আৰু এনেধৰণে হৈ থাকিলে এটা সময়ত যে আমাৰ গাঁৱে ভূঞে প্ৰাথমিক বিদ্যালয়বিলাক বন্ধ হৈ যাব আৰু তেতিয়া অসমীয়া ভাষাটোৰ অস্তিত্বৰ সংকট নিশ্চয়কৈ আহিব। আৰু চৰকাৰেও দেখিছোঁ যে স্কুল কলেজত ল'ৰা ছোৱালীক পঢ়িবৰ কাৰণে কিতাপখিনি সময়মতে দিব লাগে নিদিয়ে, আৰু সেইবিলাক ছপাবৰ কাৰণে বা অন্যান্য কাৰণত যিখিনি মানুহ ৰাজনৈতিকভাৱে নিযুক্তি দিয়া হৈছে তেওঁলোকে আচলতে ভাষাটো ভালদৰে নাজানে আৰু ফলত তেওঁলোকে যিমান পাৰে কামবিলাক ভটিয়াই থাকে, সেইটো হৈছে ভাষাৰ ক্ষেত্ৰত। সাহিত্যৰ ক্ষেত্ৰতো দেখা গৈছে যে বিশ্বায়নে যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিছে, বিশ্বৰ বিভিন্ন যিবিলাক চিন্তা যিবিলাক অসমৰ মাটিৰ সৈতে খাপ নাখায়, আধুনিকতাবাদী হওক বা উত্তৰ আধুনিকতাবাদী হওক বা অন্যান্য যিবিলাক সমকামিতা বা লিভিং টুগেডাৰ তেনেধৰণৰ যিবিলাক চিন্তা সেইবিলাক আমাৰ গল্প উপন্যাসৰ মাজত সুমুৱাই দি আমাৰ ল'ৰা ছোৱালীবিলাকৰ মূৰ্খৰ বাহিৰে আন কিন্তু একো হোৱা নাই, কাৰণ সেইবিলাক যুৱচামে পঢ়িছে আৰু পঢ়ি তেওঁলোকৰ
সাহিত্যিক অনুপ্রদান ঘটেছে। গতিকে বিশ্বর বিভিন্ন চিন্তার সত্যি আমার ভারতীয় বা অসমৰ চিন্তাক পরিচয় করা দিয়াটো বেয়া কথা নহয়, কিন্তু তার যা নেগেটিভ বা ঋণাত্মক দিকবিলাকৰ সত্যি পরিচয় করা দিয়াটো কিন্তু সিমান উপযুক্ত দিলে মানে একটা নির্দিষ্ট একটা গণ্ডির মাজত থাকিহে বস্তুটো হয়তো, কারণ সাহিত্যের সকল বস্তুই প্রকাশ করব পারি, কারণ সাহিত্য জীবনের কথা কয়, সত্য কথা কয়, কিন্তু সত্য সেই কিমানখিনি উদঙাই দিব আর কিমানখিনি ঢাকি থব সেইখিনি কিন্তু অল্প হিসাব নিকাশটো ভাল ভালরে করিহে বিশ্ববিদ্যালয় সমূহের যেটো সামাজিক দায়িত্ব, সেই দায়িত্বটো এতিয়া বিশ্ববিদ্যালয়বিলাকে কিমানদরে পালন করেছে সেই সম্পর্কত সন্দেহ আছে। এই কারণেই যে আমি বিশ্ববিদ্যালয় প্রতিষ্ঠা কালত কৃষ্ণকান্ত সন্দিকৈ, বিঞ্চি কুমার বৰুৱা বা অন্যান্য বাণীকান্ত কাকতি, সূর্য কুমার ভূঞা প্রভৃতি পণ্ডিত সকলে অসমৰ সামাজিক সাংস্কৃতিক অর্থনৈতিক যিকোনো দিশতে এটা সুচিন্তিত মতামত দিব পাৰিছিল, আনকি মহেশ্বৰ নেওগ স্যার থাকালেকে তেওঁলোকে যিটো কথা কৈছিলে সকলে মানি লৈছিলে। কিন্তু আজি পর্যায়ত 14-15 বিশ্ববিদ্যালয় হলেও তাত থকা অধ্যাপকেই হোক বা উপাচার্যগৰাকী হোক, কোনো এটা বিষয়তে এটা সঠিক সিদ্ধান্ত দিব পৰা তেনেকুৱা ব্যক্তি অভাব হৈছে। আৰু ফলত কি হৈছে যে বিশ্ববিদ্যালয়ে সমাজখনক উপযুক্ত নেতৃত্ব দিয়াত ব্যর্থ হওয়া যেন লাগে। তেওঁলোকে ৰাজনীতিবিদসকলক তোষামোদ কৰি নিজৰ চকীখন বচাই ৰখাৰ বাহিৰে তেওঁলোকৰ আন কিবা দেশৰ প্ৰতি দায়বদ্ধতা আছে বুলি মই নাভাবোঁ বর্তমান পর্যায়ত। গতিকে এটা সময়ত কৃষ্ণকান্ত সন্দিকৈয়ে গোপীনাথ বৰদলৈ যোৱাৰ পিছতো তেওঁক সোমাবলৈ অনুমতি দিয়া নাছিলে, কিন্তু বর্তমান দেখা যায় কোনোবা এজন মন্ত্রীয়ে ফোন কৰিলেই বিশ্ববিদ্যালয়ৰ উপাচার্যসকল দৌড়ি আহে। অথচ বিশ্ববিদ্যালয়ত কত কাম থাকে, হাজাৰ বিজাৰ ছাত্র ছাত্রী থাকে, তেওঁলোকৰ ভৱিষ্যতৰ কথা থাকে, কিন্তু সেই সম্পর্কে চিন্তা কৰিবলৈ যায় যেন তেওঁলোকৰ কোনো সময় নাই, অৱসৰ নাই, তেওঁলোক মাথন তোষামোদ কৰা আৰু তোষামোদ কৰি নিজৰ চাকৰিটো বৰ্তাই ৰখাটোৱেই তেওঁলোকৰ যেন চিন্তা তেনেকুৱা হৈছে আৰু পৰিণতিস্বৰূপে উচ্চ শিক্ষা অধঃপতন হৈছে। স্যার, এটা ভাষা আৰু ধৰি লওক যিটো ব্যৱস্থাপনা, উচ্চ শিক্ষাৰ যিটো ব্যৱস্থাপনা আৰু ভাষাৰ যিটো মানে সংৰক্ষণৰ যিটো হেৰি, তাত মানে এই যে এটা যে আপোনাৰ যে ক'ৰবাত ক'ৰবাত যে চন্দ্ৰটো যে হেৰাই গৈছে সেইখিনি আকৌ ঠিক কৰিব নোৱাৰিনে, বা সেইটো হেৰুৱা চন্দ্ৰটো আকৌ নিজৰ যথাস্থানত ৰাখিবলৈ চেষ্টা কৰিব পাৰি যদি প্ৰশাসকসকল শিক্ষাৰ সৈতে জড়িত মানুহসকল একাডেমিচিয়ান হ'লহেঁতেন। এতিয়া যদি এডুকেশ্যন কমিশনাৰ এজন একাডেমিচিয়ান হ'লহেঁতেন বা ডিপিআইজন প্ৰকৃততে একাডেমিচিয়ান হ'ল হয়, ভিচিসকল হ'ল হয়, প্ৰিন্সিপালসকল হ'ল হয় বা স্কুল ইন্সপেক্টৰসকল হ'ল হয়, তেওঁলোকে যদি নীতি নিৰ্দেশনাবিলাক দিয়ে, এতিয়া তেওঁলোক মানে ছেকেণ্ড হেণ্ড পলিটিচিয়ান, গতিকে তেওঁলোকে কি কৰে, ৰাজনীতিবিদসকলক তোষামোদ কৰে আৰু তেওঁলোকৰ চুটলবি শুনি কাম কৰে, ফলত শিক্ষানীতি জহন্নামে গৈছে আৰু বিশ্ববিদ্যালয়ৰ নিজৰ কিছুমান পলিচি থাকে, সেই পলিচিবিলাকৰ যোগেদি সামাজিক কিছুমান কাম কৰিব লাগে। ভাৰতবৰ্ষৰ বিভিন্ন বিশ্ববিদ্যালয়ে সেইখিনি কৰিছে, অসমত কিমানখিনি কাম কৰিছে সেইটো মই নাজানো, যদি কিবা কৰিছে কিন্তু কৰিবলগীয়া বহুত কাম আছে। আমাৰ অসমখন যথেষ্ট ডিষ্টাৰ্ব এৰিয়া, আমাৰ সাম্প্ৰদায়িক সংঘৰ্ষ হৈ থাকে, বানপানী হয়, ভূমিকম্প হয়, কিবা কিবি হয়, এইবিলাক নহ'বৰ কাৰণে যিবিলাক অধ্যয়ন কৰিব লাগে, এতিয়া চৰকাৰে নদী সংযোগৰ কথা কৈছে কিন্তু সেইবিলাক হ'ল চৰকাৰী কথা, সেইবিলাক কেতিয়াবা হয় নহয় সেইবিলাক পিছৰ কথা, কিন্তু এইবিলাক বিষয়ত অধ্যয়ন কৰি ভূমিকম্প বানপানী এইবিলাক অলপ তাৰ হাৰটো কম কৰিব পৰাকেই, জনসাধাৰণক ক্ষয় ক্ষতি কম কৰিব পৰাকৈ কিছুমান ব্যৱস্থা হয়তো কৰিব পাৰিলেহেঁতেন। ঠিক তেনেকৈ আমাৰ আমি এতিয়া যিবিলাক খাদ্য খাই থাকোঁ সেইবিলাক চব বাহিৰৰ পৰা অহা আৰু সেইবিলাকক জনস্বাস্থ্যৰ উপযোগী কৰি উৎপাদনো কৰা নাই, যিবিলাক আমাৰ থলুৱাভাৱে উৎপাদন হয় সেইবিলাকত এনেধৰণৰ ৰাসায়নিক সাৰ দিয়া হয় উৎপাদন বৃদ্ধিৰ কাৰণে যিবিলাক আমাৰ স্বাস্থ্যৰ কাৰণে ক্ষতিকাৰক, এইবিলাক দিশত চৰকাৰেই হওক বা আমাৰ বিজ্ঞানৰ গৱেষণা কৰা গৱেষকসকলেই হওক, তেওঁলোকে উপযুক্ত নীতি নিৰ্দেশনা দিব লাগিছিল। আমাৰ যদিও এখন কৃষি বিশ্ববিদ্যালয় আছে, তাত কেনেধৰণৰ গৱেষণা হৈছে মই নাজানো, কিন্তু বাতৰি কাকত আৰু অন্যান্য যিবিলাক মাধ্যম সেইবিলাকত নিতৌ প্ৰচাৰিত হৈ আছে যে আমি খোৱা সামগ্ৰীবিলাক সকলোবিলাক দূষিত আৰু এইবিলাক এনেধৰণৰ যে স্বাস্থ্যৰ লগত আমাৰ কোনো সম্পৰ্ক নাই, গতিকে সেইবিলাক ক্ষেত্ৰত বিশ্ববিদ্যালয়সমূহে অধ্যয়ন কৰিব লাগে। জনসাধাৰণৰ নিত্য প্ৰয়োজনীয় যিবিলাক বস্তু আহাৰ পানী সেইবিলাক যদি প্ৰদূষিত হয় তাৰ দ্বাৰা জনস্বাস্থ্যৰ যথেষ্ট ক্ষতি হয়,
বিভিন্ন ঠাইত আমাৰ পানীবিলাকক ইমানেই আৰ্চেনিক জাতীয় পদাৰ্থ আছে, যাৰ ফলত জনস্বাস্থ্যৰ কাৰণে যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হৈছে। এইবিলাক অধ্যয়ন কৰিব লাগে আৰু অধ্যয়ন কৰি সেইবিলাক কেনেকৈ নিৰাকৰণ কৰিব লাগে সেইবিলাকৰ ক্ষেত্ৰত চৰকাৰেও দায়িত্ব ল'ব লাগে আৰু বিশ্ববিদ্যালয়সমূহেও তেনেধৰণৰ দায়িত্ব ল'ব লাগে। ছাৰ, এইডোখৰতে মোৰ আৰু এটা কথা মানে মনত খেলাইছে যে এই এখন বিশ্ববিদ্যালয় কি, আমাৰ কেইবাখনো বিশ্ববিদ্যালয় আছে আৰু কেন্দ্ৰীয় বিশ্ববিদ্যালয় আছে কেইবাখনো, ভালেকেইখন হৈছে এতিয়া। আৰু ধৰি লওক কেন্দ্ৰীয় চৰকাৰে হওক বা ৰাজ্যিক চৰকাৰে হওক, ৰাজ্য চৰকাৰে সকলোৱে ধৰি লওক বিভিন্ন ধৰণৰ তেওঁলোকৰ অনুদান দিয়ে আৰু UGC ফালৰ পৰা বহুতখিনি তেওঁলোকলৈ অনুদান আহে। এতিয়া বিশ্ববিদ্যালয়সমূহত এই ধৰি লওক আমি যিখিনি সমস্যাৰ কথা আপুনি ক'লে যে ধৰি লওক খাদ্যৰ পৰা আদি কৰি বা সাংস্কৃতিক যিটো মানে চেতনাৰ ক্ষেত্ৰত যিখিনি আপোনাৰ এতিয়া মানে যিখিনি আমি এটা নেতিবাচক যিখিনি দিশ দেখিছোঁ, এতিয়া ধৰি লওক গুৱাহাটী বিশ্ববিদ্যালয় আপোনাৰ ৰসায়ন বিভাগ আছে, তাৰপিছত আপোনাৰ উত্তৰ পূব অধ্যয়ন কেন্দ্ৰ আছে, অসমীয়া বিভাগটো আছে বা বাংলা বিভাগ আছে, ইংৰাজী বিভাগ আছে আৰু অন্য অন্য ধৰি লওক আমাৰ সমাজতত্ব বিভাগো আছে। এনেকৈ আমাৰ মানে ছ'চিয়েল ছায়েন্স আৰু সাহিত্য অৰ্থাৎ মানে হিউমেনিটিজৰ বিভিন্ন বিভাগ আছে, বিজ্ঞানৰ একদম বিশুদ্ধ বিজ্ঞানৰ বিভিন্ন বিভাগ আছে। গতিকে এনেকুৱা হ'ব নোৱাৰে নেকি যে আমাৰ গোটেই বিশ্ববিদ্যালয় কেইখনৰ উপাচাৰ্যসকলে হওক বা তাৰ যিসকল শুভাকাংক্ষী হওক আৰু ছাত্ৰসকলে হওক আৰু ধৰি লওক যিসকল জ্যেষ্ঠ যিসকল অধ্যাপক প্ৰাধ্যাপকসকল তেখেতসকল সকলোৱে মানে এনেকৈ মিলিত হৈ পেলাই তেওঁলোকে এই যিখিনি আমি ত্ৰুটি দেখি আছোঁ সমাজ জীৱনে হওক বা আমাৰ দৈনন্দিন জীৱনৰ ব্যৱহাৰ্য এই বিভিন্ন দিশসমূহত, গতিকে তেওঁলোকৰ তাত গৱেষণাৰ এনেকুৱা এটা মানে আপোনাৰ পৰিৱেশ সৃষ্টি কৰিব নোৱাৰে নেকি য'ত আমাৰ অসমৰ গোটেইকেইখন বিশ্ববিদ্যালয়ৰ যিসকল মেধাসম্পন্ন যিসকল শিক্ষাৰ্থী আছে তেখেতসকলে গৱেষণা কৰি এই যিখিনি মানে খেলি মেলি দেখিছে এই গোটেইখিনি নিৰাকৰণৰ কাৰণে কিবা ব্যৱস্থা ল'ব নোৱাৰেনে? বিশ্ববিদ্যালয় অনুদান আয়োগৰ মতে অন্তত 50% গৱেষণাতে অধ্যাপকসকলে মানে গুৰুত্ব দিব লাগে। সামাজিক দায়বদ্ধতাৰ কথা আছে আৰু গৱেষণা সদায় সমাজৰ হিতৰ কাৰণে হ'ব লাগে। এজন ছাত্ৰ বা এগৰাকী গৱেষকে গৱেষণাৰ ডিগ্ৰী এটা লোৱাটোৱেই মূল কথা নহয়, তাৰ যোগেদি সমাজ জীৱনলৈ কেনেধৰণৰ অৰিহণা আগবঢ়ালে সেই দিশটোত গুৰুত্ব দিব লাগে। কিন্তু বৰ্তমান যিবিলাক গৱেষণা হৈছে সৰহভাগ গৱেষণাই হৈছে গতানুগতিক আৰু মানে পাঠ্যপুথি কেন্দ্ৰিক, বিভিন্ন ঠাইত গৈ ক্ষেত্ৰ অধ্যয়ন কৰি ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰি জনসাধাৰণৰ ভৱিষ্যতৰ চাহিদা পূৰণ কৰিব পৰাকৈ আৰু জনসাধাৰণৰ মৌলিক প্ৰয়োজনবিলাকৰ প্ৰয়োজন পূৰণ কৰিব পৰাকৈ তেনেধৰণৰ স্থায়ী গৱেষণা এতিয়াও হোৱা নাই। তাৰমানে তাৰ যিটো ব্যৱহাৰিক উপযোগিতা মানে যিটো মানে ব্যৱহাৰিক যিটো উপযোগিতা সেই বস্তুটো তাৰমানে হয়তো দুৰ্ভাগ্যবশতঃ হয়তো ভালেখিনি হয়তো গৱেষণা গ্ৰন্থত বা গৱেষণা কৰ্মত হয়তো গৱেষণা গ্ৰন্থত প্ৰকাশ হোৱা নাই আৰু গৱেষণাৰ যিটো ৰেট হ'ব লাগে সেইটো বিশ্ববিদ্যালয় এতিয়াও বোধ কৰো গুৱাহাটী বিশ্ববিদ্যালয়ে 20%ৰ ওপৰ কাম কৰা নাই, যিটো UGC গাইডলাইন মতে অন্তত 50% বা 48% কৰিব লাগে, তাৰমানে 1/3 কাম হৈ আছে আৰু এইটো গতিত যদি কাম হৈ থাকে তেতিয়া সমাজৰ হিত কেনেকৈ হ'ব সেইটো কথা আহি পৰিছে। দ্বিতীয় কথা হ'ল কি, ধৰক গুৱাহাটী বিশ্ববিদ্যালয়ত ইমান ৱেষ্টলেণ্ড আছে, সেইবিলাকক যদি ধুনীয়াকৈ ফিচাৰী কৰিলে তাত অন্তত প্ৰতিমাহে 5,000 কুইণ্টল মাছ বজাৰত বিক্ৰী কৰিব পাৰে আৰু তাৰ উৎপাদনে বিশ্ববিদ্যালয় চলিব পাৰে। এটা উদাহৰণ, যিমানবিলাক পাহাৰৰ মাটি আছে বেদখল কৰিছে তাত যদি ফল মূলৰ গছ ৰুই দিয়ে তেতিয়াহ'লে বিশ্ববিদ্যালয়ৰ পৰিয়ালটোৱে খাই শেষ কৰিব নোৱাৰে আৰু বাহিৰলৈ মানে চালান দিব পাৰে বস্তু, তাৰ যোগেদি যথেষ্ট উৎপাদন হয়। কিন্তু বিশ্ববিদ্যালয়ৰ কৰ্মজ্ঞান যি হৈছে যে গেটখন বিশ্ববিদ্যালয়ৰ এণ্ট্ৰেঞ্চ গেটখন নিৰ্মাণ কৰোঁতে এতিয়া 5 বছৰ গুচি গৈছে, অৰ্থাৎ এজন ভিচিৰ কাৰ্যকালত এখন গেটেই নিৰ্মাণ নহয়, গতিকে কেনেকৈ ধৰণে কাম হ'ব একোৱেই হোৱা নাই। ৰাস্তা ঘাট কোৱাটাৰ এলটমেণ্ট হৈছে 2014 চনত, আজিলৈকে মোৰ কোৱাটাৰৰ কামবিলাক ৰিপেয়াৰিঙৰ কামেই শেষ হোৱা নাই, ইটোৰ পিছত সিটো কাম কৰিয়েই আছে আৰু তেনেকুৱা গতিত কাম চলিছে। আৰু মানে ঘটনাটো কি যে যেতিয়া প্ৰশাসকসকল মানে অৰ্থনৈতিক লাভালাভৰ চিন্তাত থাকে আৰু তেওঁলোকে কেনেকৈ 5টা বছৰ পাৰ কৰে আৰু চৰকাৰক সামৰি কৰি আৰু 5টা বছৰ ল'ব পাৰে সেইটো চিন্তাত থাকে, তেতিয়াহ'লে বিশ্ববিদ্যালয়ৰ উন্নতি কেতিয়াও নহয়।
তাৰমানে ধৰি লওক মানে কথাটো এনেকুৱা ধৰক এখন বিশ্ববিদ্যালয়ৰ যিগৰাকী মুখ্য যিগৰাকী ব্যক্তি বিশ্ববিদ্যালয়ৰ যিগৰাকী মানে ভৱিষ্যত হয় ভৱিষ্যত দ্ৰষ্টা হ'ব লাগিব আৰু যিটো সমাজ বিশ্ববিদ্যালয়ত এগৰাকী মানে উপাচাৰ্যৰ এটা ৱৰ্ল্ড ভিউ থাকিব লাগে, তেওঁৰ চকুৰ আগত বিশ্ব সমগ্ৰ বিশ্বত অৰ্থনীতিত কি বিকাশ হৈছে, সমাজনীতিত কি বিকাশ হৈছে, এতিয়া বিশ্বায়নৰ ফলস্বৰূপে আমাৰ কিছুমান ভাষা নোহোৱা হৈ যাব, কিছুমান ভাষা এতিয়া মানে হেৰি হৈছে মানে লুপ্ত হৈছে বা লোপ পাবলৈ গতি কৰিছে, অসমীয়া ভাষাও যে তেনেকুৱা নহ'ব সেইটো ক'ব নোৱাৰি, এতিয়া যদি চহৰ অঞ্চলৰ মুছলমানসকলৰ মাজত বা গাঁও অঞ্চলৰ স্কুলবিলাকৰ ল'ৰা ছোৱালীবিলাকে অসমীয়া নপঢ়ে তেতিয়াহ'লে মই দেখিছোঁ আৰু পাঁচ বছৰ বা দহ বছৰ পিছত কলেজত অসমীয়া মেজৰ পঢ়িবলৈ ল'ৰা ছোৱালী থাকিব, ইউনিভাৰ্চিটিত আমি আমাৰ পঢ়াবলৈ ল'ৰা ছোৱালী থাকিব। দ্বিতীয় কথা হ'ল বৰদান বিশ্ববিদ্যালয়ে অসমীয়াটো উঠাই দিছে মাধ্যম, মাত্ৰ এম আই এলত অসমীয়া পঢ়িব লাগে। অলপ দিন আগতে গুৱাহাটী আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়েও সেইটো কৰিছিলে, এই শিক্ষকসকলে বহুত দাবী কৰাৰ কাৰণে সেইটো তল পৰিল, কিন্তু এতিয়া নতুন পাঠ্যক্ৰম হোৱাৰ লগে লগে আকৌ কি ভাওনা দেখুৱাই সেইটো চিন্তা কৰিবলৈ আছে। আৰু সেইটো যদি হয় কলেজবিলাকত এতিয়া অন্ততঃ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত অন্ততঃ পাঁচশ কলেজ আছে, পাঁচশ কলেজত অন্ততঃ এভাৰেজ তিনিজনকৈ হ'লেও পোন্ধৰশ শিক্ষকে কাম কৰি আছে গড় হিচাপে। যদি এম আই এলটো উঠাই দিয়ে এজন টিচাৰ চাকৰি গুচি যাব, চৰকাৰৰ সেইটো চিন্তা, কিন্তু নিবনুৱা সমস্যা কি হাৰত বাঢ়িছে, এতিয়া বিশ লাখমান নিবনুৱা আছে, আমি আটাইকেইখন বিশ্ববিদ্যালয়ে বিভিন্ন মাধ্যমেৰে মানে ৰেগুলাৰ হিচাপে হওক বা দূৰসংযোগ মাধ্যমৰ যোগেদি হওক কিমান মানুহক মানে ডিগ্ৰী দি আছোঁ। বিশ্ববিদ্যালয়ে অকল ডিগ্ৰী ডিপ্ল'মা দিয়াৰ কাৰখানা নহয়, বিশ্ববিদ্যালয়ৰ উদ্দেশ্য হৈছে যিজনক কিবা এটা দিছে সেইজনক দিয়াৰ যোগেদি সমগ্ৰ জনতাৰ হিত সাধন কৰা। গতিকে বিশ্ববিদ্যালয়ৰ পৰা ওলাই যোৱা এজন মানুহে বিশ্বখনৰ প্ৰতি এটা ধাৰণা লৈ যাব লাগে, মানুহৰ সেৱাৰ ধাৰণা লৈ যাব লাগে। আচলতে শিক্ষকতা যেনেধৰণে এটা সেৱা, ঠিক তেনেকৈ শিক্ষাদানো এটা সেৱা, সেৱাৰ মনোভাৱ নোহোৱা মানুহ কিছুমানে ব্যৱসায় বাণিজ্যৰ উন্নতিৰ কাৰণে শিক্ষকতাক এটা অৱলম্বন হিচাপে লৈছে, তেওঁলোকে বাহিৰে কিছুমানে ব্যৱসায় কৰি থাকে, যিকোনো কোম্পেনী কিবা কিবি এজেণ্ট হয় কিবা হয় কিবা হয় তেনেধৰণে এইবিলাক কাম কৰি থাকে, বহু ক্ষেত্ৰত তেনেকুৱা হৈছে। আৰু পৰিণতিস্বৰূপে কি হৈছে, বিশ্ববিদ্যালয়ৰ যিটো কথা হ'ল মানে গৱেষণা শিক্ষাদান আৰু অন্যান্য যিবিলাক সামাজিক দায়িত্ব সেই আটাইকেইটা সমান্তৰালভাৱে যোৱা নাই, আৰু সমান্তৰালভাৱে গতি নকৰাৰ কাৰণে কি হৈছে, আমাৰ শিক্ষা ব্যৱস্থাটোৰ যিখিনি উন্নতি হ'ব লাগে তুলনামূলকভাৱে হোৱা নাই। আজি আমাৰ অসমৰ ল'ৰা ছোৱালীবিলাক পুনেলৈ দিল্লীলৈ কিয় গৈ আছে, প্ৰতিযোগিতামূলক বজাৰখনৰ সৈতে খাপ খুৱাই তেওঁলোকে নতুন নতুন পাঠ্যক্ৰম প্ৰডিউচ কৰিছে আৰু সেইবিলাক গ্ৰহণ কৰিবৰ কাৰণে ছাত্ৰ ছাত্ৰীবিলাক গৈছে। আমাৰ ইয়াত যদি নতুন নতুন পাঠ্যক্ৰম প্ৰৱৰ্তন কৰে তেতিয়া আমাৰ ইয়াতো ল'ৰা ছোৱালী থাকিব, কাৰণ এতিয়া চি বি এছ ইৰ যিবিলাক আমাৰ স্কুল আছে ইয়াত এন্থ্ৰপলজি আছে, চাইক'লজি আছে, ছ'চিয়েল ছায়েন্স আছে, অন্যান্য কিবাকিবি ছ'চিয়লজি আছে, এইবিলাক ছাবজেক্ট আৰ্টছত আছে, ছায়েন্সতো নতুন নতুন বহুত ছাবজেক্ট আছে যিবিলাক আমাৰ ট্ৰেডিশ্যনেল শ্ৰেণীসমূহ পৰম্পৰাগত শ্ৰেণীসমূহত নাই। এতিয়া আমাৰ কাম হৈছে কি, সেইবিলাক পাঠ্যক্ৰম দিব লাগে, তাৰ যোগেদি ছাত্ৰ ছাত্ৰীসকল বিকশিত হ'ব। আমাৰ পাঠ্যক্ৰমবিলাক হেৰি মানে মাৰ্জ কৰিবৰ হ'ল, লিটাৰেচাৰ মানে অল লিটাৰেচাৰ লগ লাগি মানে অলপ কৰিব লাগে, ছ'চিয়েল ছায়েন্সবিলাক লগ কৰিব লাগে, কৰি পেলাই তাৰ মাজত আদান প্ৰদান কৰি অলপ বিকশাই তুলিব লাগিব। আমাৰ পৰম্পৰাগত বিষয়বিলাক বহুত পিছ পৰি আছে, বাহিৰৰ বিশ্ববিদ্যালয়ৰ লগত যদি আমি তুলনা কৰোঁ বহুত পিছ পৰি আছে। আজি ইংলেণ্ডত যিটো ছিলেবাছ, আমেৰিকাত যিটো ছিলেবাছ বৰ্তমান আছে, সেইটো ছিলেবাছ কৰিবলৈ হয়তো আমি আকৌ ত্ৰিছ বছৰ বা চল্লিছ বছৰ ৰ'ব লাগিব, অৰ্থাৎ এটা জেনেৰেশ্যনৰ আগতে তেওঁলোকে যিবিলাক কথা শিকি গৈছে সেইবিলাক কথা আমি পিছৰ জেনেৰেশ্যনত শিকিব লাগে লগা হৈছে। তেওঁলোকে ৰোমান্টিচিজিম যেতিয়া শিকিছিলে তাৰ এশ বছৰ পিছত আমি শিকিছোঁ, এতিয়া তেওঁলোকৰ তাত আধুনিকতাবাদ উত্তৰাধুনিকতাবাদ চলি আছে, কিন্তু সেইবিলাকক লৈ আমাৰ ইয়াত চিন্তা কৰাতকৈ আমাৰ চিন্তাবিলাকে জনসাধাৰণক কোন ধৰণৰ চিন্তাই আমাৰ জনসাধাৰণক উপকৃত কৰিব সেইবিলাক চিন্তা কৰাহে আচলতে প্ৰয়োজনীয়, কাৰণ সেইবিলাকেই হৈছে আমাৰ জনসাধাৰণক আগুৱাই নিয়াৰ মূল কথা। আমাৰ পৰম্পৰাগত যিবিলাক শস্যৰ বীজ আছিলে সেইবিলাক এতিয়া নোহোৱা হ'ল, আমি সৰুতে পথাৰত যিবিলাক ধান দেখিছিলোঁ সেইবিলাক নাই, আমি যিবিলাক বজাৰত চাউল এতিয়া খাদ্য হিচাপে গ্ৰহণ কৰিছোঁ সেইবিলাক আমাৰ ইয়াৰ উৎপাদিত নহয়। আৰু এটা সময়ত এনেকুৱা হ'ব
যে আমাৰ মাটি পানীৰ লগত আমি যিবিলাক খাদ্য খাওঁ সেইবিলাকৰ যিহেতু আমাৰ শৰীৰৰ লগত সম্পৰ্ক নাই, গতিকে আমিও এদিন মাটি পানীৰ লগত সম্পৰ্ক নথকা জীৱ হৈ পৰিম আৰু ফলত আমাৰ জাতীয় দায়বদ্ধতা নোহোৱা হৈ পৰিব। এতিয়া পাঞ্জাৱৰ হাৰিয়ানাৰ চাউল খাই পেলাই আমি এতিয়াও সকলোবিলাক দেলহিয়ালা হৈ গৈছোঁ চিন্তাত, গতিকে তেনেকুৱা হ'ব। গতিকে আমি ভাৱবোধ বৃদ্ধি কৰিবলৈ গৈ আমাৰ যিটো জাতীয় চেতনা সেইটো ক্ৰমান্বয়ে নোহোৱা হ'ব। আমাৰ নতুন প্ৰজন্মই এতিয়া ভূপেন হাজৰিকাৰ কথা ক'লে, বেজবৰুৱাৰ কথা ক'লে, শংকৰদেৱৰ কথা ক'লে নজনা হ'ব। আৰু যিবিলাক আমাৰ মেৰিটৰিয়াছ ষ্টুডেণ্ট যিবিলাকে ষ্টেণ্ড কৰে তেওঁলোক অসমৰ পৰা ওলাই গৈ ক'ত নোহোৱা হয় আমি আজিও খবৰ কৰা নাই। আজি যদি 10 বছৰ আগৰ দুজন ল'ৰা খবৰ কৰোঁ তেওঁলোক ক'ত আছে কি কৰিছে, তেতিয়াহ'লে আমি এটা শূন্যতা দেখা পাম, কাৰণ তেওঁলোকৰ আমাৰ সমাজ জীৱনলৈ কণ্ট্ৰিবিউচন কি, তেওঁলোকে ISC হ'লনে, ডাক্তৰ হ'লনে, ইঞ্জিনিয়াৰ হ'লনে, আন কিবাই কৰিলে আৰু তাৰ যোগেদি তেওঁলোকে অসমক কিবা ৰিটাৰ্ণ দিছে নাই, আমি যে তেওঁলোকক তেওঁলোকক যে আমি পাছ কৰাৰ পিছতে বিভিন্ন ধৰণে সম্বৰ্ধনা জনালোঁ কিবা কৰিলোঁ, তাৰ পৰিণতি স্বৰূপে আমি তেওঁলোকৰ পৰা কিবা পাইছোঁ নাই, সেইটো কিন্তু দেখা নাযায়। এই হেৰুৱা সূত্ৰডাল ক'ৰবাত ক'ৰবাত হেৰুৱা সূত্ৰডাল আমি ক'ৰবাত যিবিলাকে ভাল ৰিজাল্ট কৰি ফাৰ্ষ্ট ক্লাছ লৈ বা ষ্টেণ্ড কৰি পেলাই যায় তেওঁলোকে ডাক্তৰ ইঞ্জিনিয়াৰ পঢ়ে আৰু লগে লগে হেৰাই যায়। ফাৰ্ষ্ট ডিভিজন বা ছেকেণ্ড ডিভিজন লৈ মধ্যমীয়া মেৰিটৰ যিবিলাক মানুহ সেইবিলাকে শিক্ষকতা বা অন্যান্য প্ৰশাসনীয় বিষয়বিলাক লয়, আৰু যিবিলাক একেবাৰে ৱৰ্ষ্ট সেইবিলাকে ৰাজনীতি কৰে, আৰু ফলত যেতিয়া ৱৰ্ষ্ট মানুহৰ দ্বাৰা ৰাজনীতি চলিব নিয়ন্ত্ৰিত হ'ব আৰু সেইবিলাকক যেতিয়া তোষামত কৰি আমাৰ শিক্ষা ব্যৱস্থা চলিব, গতিকে সেই শিক্ষা ব্যৱস্থা ওপৰলৈ যোৱাতকৈ তললৈ যোৱাটোৱেই স্বাভাৱিক। প্ৰিয় শ্ৰোতা দৰ্শকসকল, ইমান পৰে আমি বিশ্বায়নৰ অসমৰ সংস্কৃতিক এই বিষয়ে আলোচনাটি কৰিলোঁ। আমাৰ লগত আছিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপক ডক্টৰ প্ৰফুল্ল কুমাৰ নাথ ডাঙৰীয়া। শ্ৰোতা দৰ্শকসকলে নিশ্চয় এই আলোচনাৰ মাধ্যমেদি বিশ্বায়নৰ ফলত অসমৰ জীৱন, সংস্কৃতি আৰু আমাৰ দৈনন্দিন যি ব্যৱহাৰ্য দিশসমূহত বিশ্বায়নৰ ভাল বেয়া দুয়োটা প্ৰভাৱৰ কথাই গম পালে। গতিকে সিদ্ধান্ত লোৱাৰ অধিকাৰ সকলোৰে আছে, সকলোৰে নিজস্ব একোটা চিন্তাৰ সোঁত আছে, চিন্তাৰ এটা ধাৰা আছে, গতিকে আমি সকলো কথা আপোনালোকৰ এৰিলোঁ, নিজেই আপোনালোকে চিন্তা কৰিব কোন দিশে গ'লে আমাৰ জীৱন, আমাৰ সংস্কৃতি, আমাৰ অসমখন বিশ্বায়নৰ দিশত আগবাঢ়িলে নিজৰ স্বকীয়তা অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হ'ব। আৰু তাৰ লগতে বিশ্বায়নৰ যিখিনি ভাল দিশ অৰ্থাৎ তাৰ যিখিনি সুফল সেইখিনিনো আমি কেনেকৈ গ্ৰহণ কৰিব পাৰোঁ আৰু তাক প্ৰয়োগ কৰিব পাৰোঁ ব্যৱহাৰিকভাৱে, সেই বিষয়ে হয়তো আপোনালোকে নিশ্চয় কিছু ধাৰণা লাভ কৰিলে। আৰু আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ এৰিছোঁ। নমস্কাৰ, ধন্যবাদ।